Hello, my dear students. মই হেমন্ত ডেকা তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ। তো আমি ইংৰাজী কোৱাৰ ক্ষেত্ৰত অসুবিধা যে পাওঁ, সেই অসুবিধাবিলাক যদি আমি দূৰ কৰি ল'ব পাৰোঁ, এই ভিডিঅ'টোতো মই তোমালোকক কোনো ইংৰাজী শিকাবলৈ নাযাওঁ, কিন্তু কেনেকৈ আমি সহজে ইংৰাজী ক'ব পাৰি সেই সম্পৰ্কেহে কিছু আইডিয়া দিম। তো কথা হৈছে কি, আমি এটা বস্তু খুব ধুনীয়াকৈ বুজা উচিত, সেয়া হৈছে যে যিকোনো ভাষা, ইংৰাজী বুলি নহয়, যিকোনো ভাষাকে আমি মূলতঃ দুটা ভাগত ভাগ কৰি লওঁ। এটাক আমি অসমীয়াত ক'লে কথিত ভাষা, আনটো লিখিত ভাষা, এনেকুৱা ধৰণে কওঁ যদিও কথিত ভাষা আৰু লিখিত ভাষা বুলি ক'লে আমাৰ মনত এটা এনেকুৱা বিভ্ৰান্তিৰ সৃষ্টি হ'ব পাৰে যে কথিত ভাষা মানে কি, মুখেৰে ক'লে কথিত আৰু লিখিলে লিখিত। সেইটো আচলতে নহয়। কথিত ভাষাটো লিখিব পাৰি। উপন্যাস এখনত আমি যদি পাওঁ ডাইলগ এটা, হ'ব পাৰে এইটো কথিত ভাষাটোৱে হয়, কিন্তু তেওঁ লিখিছেহে, বস্তুটো এইটো। তো সেইবাবে মই দুটা বেলেগ শব্দ ব্যৱহাৰ কৰিম। ইংৰাজী শব্দ দুটা খুব স্পষ্ট। তো হৈছে কি, কথিত ভাষা বুলি নকয়, আমি ইংৰাজীত ক'ব পাৰোঁ ইনফৰ্মেল ভাষা। কথিত ভাষা বুলি নকয়, আমি ক'ব পাৰোঁ ইনফৰ্মেল ভাষা, আৰু লিখিত ভাষা বুলি নকয়, আমি ক'ব পাৰোঁ ফৰ্মেল ভাষা। তো ফৰ্মেল আৰু ইনফৰ্মেল এনেকৈ ক'লে আমাৰ বুজাত সুবিধা হ'ব। আৰু এই ডিফাৰেঞ্চটোনো কি ফৰ্মেল লেংগুৱেজ আৰু ইনফৰ্মেল লেংগুৱেজৰ, মই কৈ দিছোঁ। তো মূলতঃ ডিফাৰেঞ্চটো এনেকুৱা যে, ধৰি ল'লোঁ তুমি এখন অসমীয়া বাতৰি কাকত পঢ়িছা, তোমাৰ ঘৰ ধৰি ল'লোঁ মঙলদৈত হয়, তুমি গুৱাহাটীত থাকা, মই গুৱাহাটীত থাকোঁ, ঠিক আছে। তো কি হয়, তোমাক লগ পাইছোঁ, সুধিছোঁ কি হ'ল, মনটো মাৰি আছা দেখোন। তো তুমি কৈছা যে এই ছাৰ বেয়া লাগিছে। কেলৈ বেয়া লাগিছে বোলে, আমাৰ ঘৰৰ ওচৰত এটা এক্সিডেণ্ট হৈছে, দুজন মানুহ মৰিছে, দুজনক হস্পিটেলত ভৰ্তি কৰিছে, চিৰিয়াছ। তুমি মোক এনেকৈহে ক'বা। কিন্তু পেপাৰত যেতিয়া তুমি পঢ়িছিলা, তাত কিন্তু ভাষাটো বেলেগ ধৰণে আছিলে। কেনেকৈ আছিলে? হয়তো এনেকৈ হ'ব যে কিবা এটা, যে আজি পুৱতি নিশা হোৱা এক ভয়াৱহ পথ দুৰ্ঘটনাত দুজন লোক থিতাতে নিহত হয় আৰু দুজন লোক গুৰুতৰভাৱে আহত হয়। গুৰুতৰভাৱে আহত দুজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে। তেনেকুৱা ভাষা এটা পাবা। কিন্তু এইটো ফৰ্মেল ভাষা অসমীয়াত। এইটো তুমি যদি মোক কোৱা যে মনটো কেলৈ মাৰি আছা, তুমি যদি সেই ভাষাটো মোক কোৱা, ছাৰ আজি নিচেই পুৱাতে হোৱা এক ভয়াৱহ পথ দুৰ্ঘটনাত দুজন লোক থিতাতে নিহত হৈছে আৰু আহত দুজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে, এনেকৈ যদি কোৱা, শুনিবলৈ বেয়া নালাগিব জানো? কথাটো এইটো। তুমি হয়তো চিম্পুল ভাষাত মোক ক'বা যে ছাৰ ডাঙৰ এটা এক্সিডেণ্ট হৈছে, দুটা মানুহ মৰিছে আৰু দুটাক মেডিকেললৈ আনিছে, এনেকৈহে ক'বা। এইটো পিছৰটো ইনফৰ্মেল ভাষা, আৰু যিটো পেপাৰত পাইছিলা সেইটো ফৰ্মেল ভাষা। তো আমি এই ডিফাৰেঞ্চটো জনা উচিত। তো এইটো কথাও নহয় যে ফৰ্মেল ভাষা আৰু ইনফৰ্মেল ভাষা দুটা সম্পূৰ্ণ বেলেগ ভাষা, এইটো নহয়। কিন্তু এইটো এনেকুৱা কিবা এটা, অৰ্থাৎ বহুত কথা ফৰ্মেল ইনফৰ্মেল দুইটা ভাষাতে একেই থাকে। আৰু এইপিনে ফৰ্মেল ভাষাটোত আনডাউটেডলি শব্দবিলাক অলপ টান হয়, চেণ্টেঞ্চৰ গাঁথনিবিলাকো অকণমান বেলেগ হয়। আৰু ইনফৰ্মেল ভাষা যিটো আমি কওঁ, সেইটোত এই শব্দবিলাক সহজ শব্দ ব্যৱহাৰ হয়, নাইবা বাক্যবিলাকো কম্পাৰেটিভলি সহজ হয়। ডিফাৰেঞ্চটো এটা। আৰু কোনোবাখিনিত কিন্তু ফৰ্মেল আৰু ইনফৰ্মেল ভাষা দুয়োটা একেই থাকে। যেনেকৈ কিবা এটা মই সৰু এক্সাম্পল লৈছোঁ, তো সি ধুনীয়া, হি ইজ হেণ্ডচাম, এইটো তুমি দুটা ধৰণে কোৱা ৰাস্তা ওলাব হয়তো, কিন্তু তথাপিও আমি একেই ক'ম। মই যদি কওঁ যে মিল্ক ইজ হোৱাইট, তো মিল্ক ইজ হোৱাইটটো আৰু ফৰ্মেল ইংলিছতো সি একেই হ'ব, ইনফৰ্মেল ইংলিছত একে হ'ব। মই যদি কওঁ গাখীৰ বগা, এইটো ফৰ্মেল ভাষাটো একে হ'ব, ইনফৰ্মেল ভাষাটো একেই হ'ব। তো বহুত ক্ষেত্ৰত একে হয়, কিন্তু কিছু কথাত ফৰ্মেল ভাষাৰ পিনে টান ৱৰ্ড নাইবা বাক্যৰ গাঁথনি অকণমান বেলেগ হয়, আৰু ইনফৰ্মেল ভাষা সহজ হয়, অতি সহজ হয়, আৰু ইনফৰ্মেল ইংৰাজী শিকিবলৈ অতিকৈ সহজ। এইটো মই কিন্তু ক'লোঁ, অৰ্থাৎ ক'বলৈ, সাধাৰণভাৱে ক'বলৈ। তো ডিফাৰেঞ্চটো মই বুজাই দিছোঁ। তো ফৰ্মেল ভাষা আমি কনফিউজনত পৰোঁ। বহুতে ছাজেষ্ট কৰে যে তুমি যদি ভাল ইংৰাজী ক'ব লাগে, তেতিয়াহ'লে তুমি বাতৰি কাকত পঢ়িবা, প্ৰবন্ধ পঢ়িবা, তুমি এইটো কৰিবা সেইটো কৰিবা। কিন্তু আচলতে হয়, লাভ মই নোহোৱা বুলি নকওঁ, কিন্তু এই যে ফৰ্মেল আৰু ইনফৰ্মেল ভাষাৰ ডিফাৰেঞ্চ, এইটো আমি
জানি লৈ সেইমতেহে আগবঢ়াটো উচিত তো ফৰ্মেল ভাষাটো বুলি ক'লে আমি কি বুজিম মই কৈ দিছোঁ যিটো ভাষা আমি প্ৰবন্ধত পাওঁ যিটো ভাষা আমি বাতৰি কাকতত পাওঁ টিভিৰ ৰেডিঅ'ৰ বাতৰিত পাওঁ ইংৰাজী বাতৰি হওক অসমীয়া মুঠতে ফৰ্মেল ভাষাটো তেনেকুৱা ঠাইত ব্যৱহাৰ হয় আমি মিটিঙত যদি আমি কথা ক'ব লাগে সেইটো ভাষা যিটো ভাষা ব্যৱহাৰ কৰোঁ সেইটো ফৰ্মেল ভাষা হয় আনহাতে ইনফৰ্মেল ভাষাটো কি বস্তু যিটো ভাষা আমি ঘৰত কওঁ বন্ধু বান্ধৱৰ লগত কওঁ বজাৰে সমাৰে কওঁ সেইটো হৈছে ইনফৰ্মেল ভাষা ডিফাৰেঞ্চটো এইটোৱেই তো আমি ঘৰুৱা ভাষাত অসমীয়াতে কৈছোঁ আমি যদি মিটিং এখনত লেকচাৰ দিব লাগে ভাষণ দিব লাগে আমি ক'ম কি যে শ্ৰদ্ধাস্পদ সভাপতি মহোদয় উপস্থিত ৰাইজ এনেকৈ ধৰণে আৰম্ভ কৰে কিবাকিবি কিন্তু তুমি ঘৰত জানো কেতিয়াবা শ্ৰদ্ধাস্পদ শব্দটো কৈ পাইছা বন্ধু বান্ধৱৰ লগত জানো কৈ পাইছা নকওঁ নিশ্চয় তো সেইটোৱে ডিফাৰেঞ্চ এপিনে অলপ টান টান শব্দ কিছুমান আহি পৰে টান মানে একেবাৰে টান নহয় বাৰু তথাপিও কম্পেৰেটিভলি টান কিন্তু কোৱাৰ ক্ষেত্ৰত আমি জেনেৰেলি কোৱাৰ ক্ষেত্ৰত যিটো আমি ইনফৰ্মেল ভাষাই ব্যৱহাৰ কৰোঁ ঘৰত বন্ধু বান্ধৱৰ লগত বজাৰে সমাৰে ইত্যাদি তো ইয়াত কিন্তু আমি এই ইনফৰ্মেল ভাষাটোহে ব্যৱহাৰ কৰোঁ যিটো ভাষা ক'বলৈ বুজিবলৈ সহজ হয় ডিফাৰেঞ্চটো এইটো তো গতিকে আমি এই যে কথাখিনি ক'লোঁ যে প্ৰবন্ধ তোমাৰ হ'ব পাৰে যে টেক্সট বুক মিটিঙত কথা ক'লে এনেকুৱা জেগাবিলাকত বাতৰি টিভি নাইবা ৰেডিঅ'ৰ বাতৰি এনেকুৱা ঠাইবিলাকত ফৰ্মেল ভাষাটোৱে ব্যৱহাৰ হয় গতিকে তুমি যদি সেইটো ভাষা চাই চাই ইংলিছটো শিকিব খুজিছা তেতিয়াহ'লে অসুবিধা এটা আহি পৰিব কেনেকুৱা অসুবিধা মই এটা সৰু এক্সাম্পল দিছোঁ দেয়াৰ ফৰ মানে গতিকে এতেকে তেনেকুৱা মিনিংটো কৰে আৰু শ্ব' মানেও একে মিনিঙে হয় কিন্তু কথা হ'ল কি দেয়াৰ ফৰ শব্দটো আমি নৰ্মেল কথা ক'লে ইনফৰ্মেলি কথা ক'লে ব্যৱহাৰ নকৰোঁ এপ্লিকেশ্যন লিখিবা দেয়াৰ ফৰ আই ৰিকুৱেষ্ট ইউ তাত ঠিক আছে কিন্তু তোমাক যদি কওঁ যে তোমাক এইটো চাৰ্ট পিন্ধোতে ভাল লগা নাই দেয়াৰ ফৰ এইটো নিপিন্ধিবা এনেকৈ ক'লে আমাৰ শুনোতে বেয়া লাগিব তো এই ডিফাৰেঞ্চটো আমি জনা দৰকাৰ হা তো গতিকে ইংৰাজী বুলি ক'লে ভয় খাব নালাগে যে মই দেখোন কিবা এটা আৰ্টিকেল পঢ়ি বুজি পোৱা নাই মিটিঙত কোনোবাই ভাল ইংৰাজীতে লেকচাৰ দিছে মই বহুতখিনি ধৰিবই নোৱাৰিলোঁ তো সেইটো নোৱাৰিলেও কিন্তু আমি সাধাৰণভাৱে যদি বন্ধু বান্ধৱৰ লগত বা তেনেকুৱা পৰিস্থিতিত ইংৰাজী ক'ব লাগে তেতিয়াহ'লে সেইবিলাক বুজি নাপালেও আমি ক'ব পাৰোঁ সহজকৈ একদম সৰু কথা এটা কৈছোঁ মই যিবিলাক ছাত্ৰ ছাত্ৰী ষ্টুডেণ্টছ এই তেনেকুৱা কোনোবা এখন ভাল ইংলিছ মিডিয়াম স্কুলত পঢ়ে তাহাঁতেতো ক্লাছ 3 ক্লাছ 4 ইংৰাজী ক'ব পৰা হৈ যায় মাক দেউতাকে কয় আমাৰ ই আজিকালি ইংৰাজী ক'ব পাৰে কিন্তু কথা হ'ল তাহাঁতে সেই ইনফৰ্মেল ভাষাটোহে ক'ব পাৰে সেই একে ল'ৰাজনক তুমি যদি কিবা এখন ইংলিছ নিউজ পেপাৰৰ এডিটৰিয়েলটো পঢ়ি পেলাই শুনোৱা সেই ল'ৰা বা ছোৱালীজনীয়ে একো বুজি নাপাব বিশেষ এইটোও ঠিক কিন্তু তো গতিকে আমি মনটো পাতল কৰিব লাগে আৰু কথা হ'ল যে আমি এই মোৰ উদ্দেশ্যটো হৈছে ইংৰাজী ক'বলৈ শিকোৱা মই ফৰ্মেল ইংলিছত হাত দিব খোজা নাই আৰু যদি ইনফৰ্মেল ইংলিছে ক'ব লাগে তেতিয়াহ'লে সহজে শিকিব পাৰি বুদ্ধিবিলাক মই দি থাকিম সময়ে সময়ে কিন্তু মনত ৰাখিবা যে প্ৰবন্ধ বুজি পোৱা নাই কিবা বুজি পোৱা নাই মইনো পাৰিমনে ক'বলৈ তেনেকুৱা মনত ভাৱ ৰাখিব নালাগে সেইটো ফৰ্মেল ইংলিছ মই কৈছোঁৱেই তাত টান শব্দ ব্যৱহাৰ হয় টান বাক্য গাঁথনি ব্যৱহাৰ হয় কিন্তু আমি সহজ সৰলভাৱে দৈনন্দিন জীৱনত কথা ক'ব লাগিলে এইটো শিকা একেবাৰে সহজ যেনেকৈ সৰু এটা ল'ৰা বা ছোৱালী ক্লাছ 3 ক্লাছ 2ত পঢ়া তাহাঁতে আয়ত্ব কৰি ল'ব পাৰে ভাষাটো আৰু মনত ৰখা এটা কথা মই সামৰিম যিটো ভাষা এই সৰু সৰু পোৱালীবিলাকে পাৰে পোৱালী বুলি কৈছোঁ মই সৰু সৰু ল'ৰা ছোৱালীবিলাকে যিটো বিদ্যা শিকিব পাৰিছে আমি কি আজিৰ দিনত তোমালোক যোনে ভিডিঅ'টো চাইছে নিশ্চয় বয়সটো তেওঁলোক কলেজৰে হ'ব বা কিবা আৰু ওপৰৰ হ'ব মিনিমাম কৈছোঁ মই কলেজীয়া ষ্টুডেণ্টেই হ'ব ক্লাছ 9-8ত পঢ়া হ'ব ক্লাছ 2ৰ ল'ৰাই এইটো ভিডিঅ' চোৱা নাই নিশ্চয় তো যিটো বিদ্যা ক্লাছ 2 ক্লাছ 3ৰ ল'ৰাটোৱে শিকিব পাৰে আমি আজিৰ দিনত কি এইটো বিদ্যা শিকিব নোৱাৰিম নেকি ইমানে টান নেকি আৰু বিৰাট টান কিবা এটা হোৱা হ'লে এই সৰু সৰু ল'ৰা ছোৱালীবিলাকে কেতিয়াও নিশিকিলেহেঁতেন টান কাম তেওঁলোকে নোৱাৰে এইটো জানিবা গতিকে মনটো পাতল কৰা মোৰ ভিডিঅ'বিলাক চাই থাকা সময় সময় দি থাকিম ভিডিঅ' আৰু লাহে লাহে শ্ল' এণ্ড ষ্টেডি ডেভেলপ কৰি যোৱা ইংলিছটো চ' আজিলৈ ইমানে থেংক ইউ ছ' মাছ